অতি আকস্মিকভাৱে আপোনালোকক মাতি আনি আজি এই সংবাদমেল আয়োজন কৰিবলগীয়া হ'ল সংবাদমেল আয়োজন কৰিবলগীয়া একমাত্ৰ কাৰণটো হ'ল অসমৰ মুখ্যমন্ত্ৰীজনে তিনিদিন ধৰি আমাক জোকাই আছে কালি ফেচবুক লাইভত তেখেতে অখিল গগৈ সম্পৰ্কে মোৰ সম্পৰ্কে বিভিন্ন ধৰণৰ কথা কৈছে আজি অলপ আগতে এৰ সংবাদ মাধ্যমত দেখিলো তেখেতে কৈছে যে মই বিষ্ণুৰাম মেধিৰ আদৰ্শৰে প্ৰেৰণ তেওঁ যেনেকৈ সকলো সম্পত্তি ৰাইজক দি থৈ গৈছে মইও সকলো ৰাইজক দি যাম এইবুলি অসমৰ মুখ্যমন্ত্ৰীয়ে কৈছে আৰু তাৰ পাছত কৈছে এতিয়া ভূপেন বৰা ৰকিবুল হুছেইন আৰু অখিল গগৈ দি যাবনে নাই সেইটো কব লাগে মোৰ পৰা তেওঁলোকে শিকক এই বাক্যটোৰ উত্তৰ নিদিয়াকে কেতিয়াও থাকিব নোৱাৰি গতিকে এই বাক্যটো তেখেতে যে কৈছে আজি বিষ্ণুৰাম মেথিৰ নিচিনা এজন অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী আহ তেখেতৰ সম্পৰ্কে আলোচনা কৰিবলৈ গৈ আহ বিষ্ণুৰাম মেথি ডাঙৰীয়াৰ লগত যেতিয়া হিমন্ত বিশ্ব শৰ্মাই নিজকে তুলনা কৰিছে দানবীৰূপে আহ ত্যাগৰ প্ৰতিমূৰ্তি ৰূপে তেখেতে নিজকে আন এজন অসমৰ মুখ্যমন্ত্ৰীৰ লগত যেতিয়া তুলনা কৰিছে আৰু সেই সময়ত যেতিয়া প্ৰশ্ন কৰিছে যে এতিয়া ভূপেন বৰা ৰক্ষী বলিচাল আৰু অখিল গগৈয়ে মোৰ নিচিনাকে তেখেতৰ নিচিনাকে হিমন্ত বিশ্ব শৰ্মাৰ নিচিনাকে সকলোবিলাক সম্পত্তি ৰাইজক দি যাব নে নাই কব লাগে মোৰ পৰা মানে হিমন্ত বিশ্ব শৰ্মাৰ পৰা আমি শিকিব লাগে মোৰ পৰা তেওঁলোকে শিকক দি যাব লাগে মানে এই কথাটো কৈছে এই প্ৰশ্নটোতো উত্তৰ নিদিয়াকে নোৱাৰো অসমৰ মুখ্যমন্ত্ৰী এজন আৰু মই নিজে সেইখন বিধানসভাৰ বিধায়ক এজন গতিকে তেখেতক বেছিকে আক্ৰমণ কৰি থাকিবলৈ মন নাছিলে সেইকাৰণে এই প্ৰশ্নটোৰ পৰা সাৱধানে আঁতৰি আছিলো কিন্তু অসমৰ মুখ্যমন্ত্ৰীয়ে বাৰম্বাৰ মোক জোকাই আছে মোক প্ৰশ্ন মোৰ সন্মুখত প্ৰশ্ন উত্থাপন কৰিছে আৰু মোৰ সম্পৰ্কে বা আমাৰ দল বা আমাৰ সংগঠন সম্পৰ্কে তেওঁ মানুহৰ মাজত এটা সন্দেহ বিয়পাবৰ কাৰণে চেষ্টা কৰিছে তেখেতে গগৈয়ে কাজিৰঙা অৰ্কিড পাৰ্কখন কেতিয়াকে ৰাজহুৱা কৰিব যেতিয়া তেওঁ স্পেচিফিক প্ৰশ্ন এটা কথা এটা কৈছে তেতিয়া ডেফিনেটলি মই তাৰ উত্তৰ দিব লাগিব তেখেতে কালি কৈছে যে এজন বিধায়কে দুবছৰ মোক কবলৈ দিয়া নাছিল যে সেই গাড়ীখন আপুনি কিয় লব অখিল গগৈ কথা কৈছে আপোনালোকে সকলোৱে হিমন্ত বিশ্ব শৰ্মাৰ সম্পৰ্কে আমি প্ৰশ্ন কৰিছিলো আমি সেইটো সন্দেহ ব্যক্ত কৰিছিলো আৰু সেই সময়ত বহুত ডকুমেণ্ট দেখুৱাই কৈছিলো যে হিমন্ত বিশ্ব শৰ্মাক সেই সময়ৰ উত্তৰ কাছাৰ কেলেংকাৰীৰ এহেজাৰ কোটি টকাৰ কেলেংকাৰীৰ মূল খলনায়ক

পুৰা ডকুমেণ্ট আছে আৰু সেইখন যে দুই নম্বৰী গাড়ী আছিলে আৰু তেওঁৰ নিজৰ টকা নোহোৱা বেলেগৰ টকাৰে যে কৰিছিলে আৰু তাৰপিছত যে কোম্পেনীৰ পৰা কেনেকে লিখাই আনিছিলে বস্তু বিলাকৰ তাৰ পাছত তেখেতে কৈছে যে এইখন অসমত হিমন্ত বিশ্ব শৰ্মাৰ কাৰণে আইন বেলেগ আৰু আন ৰাজনীতি কৰা ব্যক্তিৰ কাৰণে আইন বেলেগ কিয় তেখেতে প্ৰশ্ন কৰিছে আহ তেখেতে কৈছে যে এইখন অসমত যিসকলৰ অগাধ সম্পত্তি আছে তেখেতসকলে কৈছে তাৰমানে আমাকো চাগে কব খুজিছে যে অখিল গগৈ অগাধ সম্পত্তি আছে এনেকুৱা ধৰণৰ ধাৰণা দিব খুজিছে কৈছে যে তেওঁলোকে মোৰ ফালে আঙুলি তোৱাৰ আগতে নিজে সমাজৰ কাৰণে কি কৰিছে তাক জনালেও উপক্ৰিয় এইটো এটা প্ৰশ্ন তেওঁ মোৰ প্ৰতি আহ তেখেতে কৈছে নিউজ লাইভৰ স্বত্বাধিকাৰীক সোধা হয়

এটা এটা বাচ্ছা এটা শিশুৱে মিঠাই খাই মাকে লৈ আহিলে কলে যে বহুত বেছি মিঠাই খাই হজৰত মহম্মদে তাৰ আগতে হজৰত মহম্মদৰ নিজৰ মিঠাই খোৱাৰ অভ্যাস আছিলে সেইটো নাইকিয়া কৰি ললে তাৰ পাছত তেওঁ শিশুটোক মানে উপদেশ দিলে মিঠাই নাখাবৰ কাৰণে বহুত বেছি মিঠাই নাখাবৰ কাৰণে এতিয়া তেখেতে কৈছে যে মোক নীতি শিক্ষা দিয়া সকলে নিজৰ জীৱনতো তেনেকৈ নীতি শিক্ষা সমাহিত কৰি লওক তেতিয়াহে তেখেতে প্ৰশ্নৰে উত্তৰ আমাৰ হাতত আছে আৰু সেইকাৰণে মই প্ৰথমতে আপোনালোকৰ সন্মুখত অসমৰ মুখ্যমন্ত্ৰীয়ে কৈছে যে অখিল গগৈয়ে কাজিৰঙা অৰ্কিড পাৰ্কখন কেতিয়া ৰাজহুৱা কৰিব এই প্ৰশ্নটো যে কৈছে তেখেতক মই প্ৰথমতে দেখুৱাব খোজো যে ইতিমধ্যে কাজিৰঙা অৰ্কিড পাৰ্কখন ৰাজহুৱা আজি আপোনালোকক মই আপোনালোকক কাগজ দি দিম এইখন আপোনালোকে চাওক সেইখন হ'ল ষ্টেট গভৰ্ণমেণ্টৰ অসম চৰকাৰৰ কঅপাৰেটিভ ডিপাৰ্টমেণ্টৰ চাৰ্টিফিকেট যে কাজিৰঙা অৰ্কিড পাৰ্ক এখন ৰাজহুৱা অনুষ্ঠান সমবায় অনুষ্ঠান yet ki likha ase janene office of the registrar of cooperative society assam government of assam certificate of registration assam cooperative societies act 2007 tat ekdom sposto ke likhi dise i do here by certify that pursuant to the assam cooperative society act 2007 a cooperative society with

কাজিৰঙা জাতীয় অৰ্কিড আৰু জৈৱ বৈষ্ণৱ উদ্যানখন ৰাজহুৱা প্ৰতিষ্ঠান ৰূপে অসম চৰকাৰৰ সমবায় বিভাগত পঞ্জীয়ন কৰা হৈছে মই আকৌ কৈছো বাৰ ডিচেম্বৰ ওঠৰ ডিচেম্বৰ ওঠৰ ডিচেম্বৰ দুহেজাৰ পোন্ধৰ তাৰিখৰ দিনা কাজিৰঙা অৰ্কিড পাৰ্কখন অসমৰ এখন ৰাজহুৱা অনুষ্ঠান ৰূপে অসম চৰকাৰৰ কপাৰেটিভ আইন দুহেজাৰ সাতৰ ছেকশ্যন টেন আৰু ইলেভেনৰ অধীনত এইখনক এখন ৰাজহুৱা প্ৰতিষ্ঠান ৰূপে পঞ্জীয়ন কৰা হৈছে অৰ্থাৎ ওঠৰ ডিচেম্বৰ দুহেজাৰ পোন্ধৰ চনৰ পৰা কাজিৰঙা অৰ্কিড পাৰ্কখন এখন ৰাজহুৱা পাৰ্ক এইখন ইয়াত কাৰো মালিকানা নাই

একেবাৰে মানে একদম বেৰত খোদিত কৰি লিখি থোৱা আছে যে এইখন কৃষক মুক্তি সংগ্ৰাম সমিতিৰ দ্বাৰা তৈয়াৰ কৰা এটা এময় বায়ু প্ৰতিষ্ঠান এইখন ৰাজহুৱা ইয়াৰ কোনো মালিক নাই ইয়াৰ কোনো প্ৰফিট খাব নোৱাৰে ইয়াৰ কোনো মালিক নাই আৰু ইয়াক কোনো ব্যক্তিগত সম্পত্তিত পৰিণত কৰিব একদম খোদিত কৰি থোৱা আছে দেখিব যে এইখন এখন আহ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ দ্বাৰা বনোৱা এখন সমবায় সমিতি আৰু ই এটা ৰাজহুৱা প্ৰতিষ্ঠান এতিয়া মই অসমৰ মুখ্যমন্ত্ৰীয়ে দিয়া চেলেঞ্জটো ৰক্ষা কৰাৰ যে কাজিৰঙা অৰ্কিড পাৰ্ক ইতিমধ্যে ৰাজহুৱা প্ৰতিষ্ঠান আৰু অসমৰ মুখ্যমন্ত্ৰীক মই ইয়াৰ পৰাই প্ৰত্যাহ্বান জনাই কৈছো যে অসমৰ মুখ্যমন্ত্ৰী এতিয়া তেখেতৰ সম্পত্তিবিলাক এনেকে ৰাজহুৱা কৰি দিব লাগে তেখেতে কৈছে যে অখিল গগৈ এতিয়াই কৰি দিব লাগে কিন্তু তেখেতৰ নিজৰ ক্ষেত্ৰত আকৌ তেখেতৰ পত্নী আৰু তেখেত ঢুকোৱাৰ পাছতে বোলে সেইটো ৰাজহুৱা কৰি মৃত্যুৰ পাছতহে জীৱন কালত মানে উপভোগ কৰিব আৰু মৰাৰ পাছতো দুহেজাৰ পোন্ধৰ চনতে চাওক আজি আপোনালোকক কপি এটা এটাও দি পঠিয়াম এনে মানুহবিলাকে গাই গাই থকাতকে সাংবাদিকৰ সন্মুখত একদম এই দহটা কপি মই উলিয়াই লৈ আহিছো আপোনালোকক এই কপি কেইটা এতিয়া আপোনালোকৰ হাতত দি পঠিয়াম আৰু এইখন অসমৰ ভিতৰতে এখন আটাইতকৈ ডাঙৰ কপাৰেটিভ চচাইটি ষ্টেট লেভেলৰ এই কপাৰেটিভ চচাইটিৰ প্ৰত্যেকটো পইচা কপাৰেটিভ ডিপাৰ্টমেণ্টৰ জৰিয়তে সদায় প্ৰত্যেক বছৰে ইয়াৰ অধিক কৰা হয় প্ৰত্যেকখন কাগজ অখিল গগৈ তাৰ পৰা পাঁচ পইচা ক'ৰবাত খাইছে নেকি বুলি প্ৰত্যেক বছৰে প্ৰতিখন কাগজ তন্ন তন্নকে চাই

অসমৰ কাগজ আছে মাটি বাৰীৰ পট্টা চব উলিয়াই থৈছো মানে জমাবন্দী কপি পৰ্যন্ত একদম থাক ঠাক হিচাপত উলিয়াই থোৱা আছে মোৰ জমা আছে মই সেইবিলাক চব কথা কব নাজা মাত্ৰ অসমৰ মানুহে চিনি পোৱা যিকেইটা বস্তু তেখেতৰ পৰিয়ালৰ সেই বস্তুকেইটা কোনদিনা মইতো এইটো পোন্ধৰ চনতে কৰিয়ে দিলো ৰাজহুৱা এতিয়া তেখেতে মৰাৰ পাছত সম্পত্তি কেইটাৰ গাই লৈছিলো অসমৰ মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ নামত থকা বাগান কাঞ্চনজুৰি চাহ বাগিচা কাজিৰঙা নগাঁও ডিষ্ট্ৰিক পৰে ৰাধা কৃষ্ণ চাহ বাগিচা আমাৰ সৰু পথাৰ আৰু তিনিচুকীয়াৰ চানমাৰী চাহ বাগিচা মই বাকী বিলাকৰ কথা নকওঁ দেই বাকী বিলাকৰ কথা মানে তেখেতে নামে বেনামে কিনা বিলাকৰ কথা এতিয়া কোৱা নাই সেইবিলাকৰো পুৰা ডকুমেণ্টেশ্যন আমাৰ হাতত আছে আমি কোৱা নাই এতিয়া তিনিচুকীয়াৰ চানমাৰী চাহ বাগিচা সৰু পথাৰ গোলাঘাটৰ সৰু পথাৰ ৰাধাকৃষ্ণ চাহ বাগিচা আৰু নগাঁৱৰ কাঞ্চনজুৰি চাহ বাগিচা এই তিনিখন চাহ বাগিচা যেনেকৈ আমি অৰ্কিড পাৰ্কখন ৰাজহুৱা কৰি দিলো কোনদিনা কৰি দিয়া এই প্ৰশ্নটো উত্তৰ লাগে তেখেতৰ সংবাদ মাধ্যম মেডিয়া হাউচ যিকেইটা আছে মই এটা এটাকে গাই দিছো নিউজ লাইভ নাম্বাৰ ওৱান তেখেতে কৈছে যে আটাইতকৈ বেছি চলা চেনেল নিউজ লাইভ নিয়মীয়া বাৰ্তা বাতৰি কাগজ এখন ৰং চেনেল আইনা নামৰ এখন আলোচনী ইন্দ্ৰধনু ৰামধনু আৰু ৰাজহুৱা কৰি অকল এতিয়া মালিকৰ কথাই দেখুৱাই থাকে যিদিনা ৰাজহুৱা হৈ যাব তেতিয়াহলে সি নিৰপেক্ষ হৈ যাব অসমৰ কাৰণে কিমান উপকাৰ হব চব এইটো বিৰাট ধুনীয়া উপকাৰী কাম এটা হৈ যাব গতিকে মই অনুৰোধ কৰিছো যে এই সাতটা সংবাদ মাধ্যম নিউজ লাইভ নিয়মীয়া বাৰ্তা ৰং চেনেল আইনা ইন্দ্ৰধনু ৰামধনু আৰু বাৰু অ তাৰপিছত আঠ নম্বৰটো টাইমেট এইটো থাকি গৈছে টাইমেটটো বহুত চলা চেনেল দেই এইটো এটা এইটোও লাগে আমাক ৰাজহুৱা কৰি হা এইটো এইটোও লাগে তাৰমানে তেতিয়া হলে আৰু হিমন্ত বিশ্ব শৰ্মা চাৰ্ভিচত আৰু হৰাটো কনফাৰ্ম হৈ গল আৰু এনেই হাৰিব এতিয়াতো মানে চেনেল কেইটাই যদি তেখেতক ৰাতিপুৱা দিনলৈকে অনবৰতে দেখুৱাই নাথাকে তেতিয়াহ'লেতো মৰিয়ে গল ত গতিকে এই আঠটা চেনেল আৰু সংবাদ মাধ্যমৰ বাতৰি কাগজ এই আঠটা কেতিয়া ৰাজহুৱা কৰিব নালাগে তিনি নম্বৰ আহ মুখ্যমন্ত্ৰী হোৱাৰ পাছত তেখেতৰ চাৰিটা ডাঙৰ পাঁচটা ডাঙৰ প্ৰপাৰ্টি হৈছে মুখ্যমন্ত্ৰী হোৱাৰ পাছত তাৰ ভিতৰত আছে বন্যা ইণ্টাৰনেশ্যনেল বন্যা ইণ্টাৰনেশ্যনেল এখন ইণ্টাৰনেশ্যনেল স্কুল অসমৰ চাগে বা উত্তৰ পূৰ্বাঞ্চলৰ চাগে প্ৰথম ইণ্টাৰনেশ্যনেল কৰ্চ আই বিচনেল থকা স্কুলখনৰ নাম বন্দ্যা ইণ্টাৰনেশ্যনেল সেইখন কেতিয়া ৰাজহুৱা বাণী গ্ৰীণ ৰিজৰ্ট অসমৰ চাগে আটাইতকৈ দামী ৰিজৰ্ট য'ত মানে এক ৰাতি থাকিবৰ কাৰণে পঞ্চাছ হাজাৰ নে ষাঠি হাজাৰ টকা লাগে এক ৰাতি থাকিব কিন্তু পাই পঞ্চাছ হাজাৰ মানে নাজানো কিন্তু এক ৰাখি থাকিবলৈ হলে পঞ্চাছ হাজাৰ নে তাতকে বেছিও আছে আছে বস্তু খিনি কৰিছে মেকডোনাল্ড ফ্ৰেঞ্চাইজি মেকডোনাল্ডৰ এটা ফ্ৰেঞ্চাইজি কৰিছে আপোনালোকে দেখিছে চাগে নিউজ লাইভৰ যে কাষতে মেকডোনাল্ড মানে পৃথিৱীৰ আটাইতকৈ দামী যিটো আপোনাৰ খোৱাৰ যিটো চেইন মানে খোৱা চেইন হা সেই চেইনটো ফ্ৰেঞ্চাইজি ডাঙৰ ফ্ৰেঞ্চাইজ এটা কৰিছে আপোনালোকে নিশ্চয় দেখিছে মই দূৰৰ পৰা দুদিন চাই গৈছো বাৰু গল্ডেন থ্ৰেড অফ আছাম বুলি এটা ব্ৰেণ্ড বনাইছে তেখেতে প্ৰডাকশনৰ এই আমাৰ হেৰি হুটাৰ কি কব মানে আমাৰ পাটৰ পাটৰ আৰু এৰি নেকি দুইটাই আছে নেকি

বুলি এটা কোম্পেনীৰ পুত্ৰৰ নামত তাৰোপৰি তেখেতৰ পুত্ৰৰ সোতৰটা কলিকতাৰটা কোম্পেনী হা গোটেইবিলাক দি দিম দৰকাৰ হলে চেয়াৰ গোটেই কাগজ পত্ৰ দি দিম মোৰ লগত পুৰা পুৰা ডকুমেণ্টেশ্যন আছে আপোনালোকে যদি বিচাৰে কোনোবাই যদি চেলেঞ্জ কৰে মই দি দিম হা তাৰপাছত সোতৰটা কোম্পানীৰ শ্বেয়াৰ পাছত বঙৰাত এটা ডাঙৰ কনষ্ট্ৰাকচন চলি আছে তেখেতৰ সাতাইশ পিঠা মাথে নুমলী জলাহ বুলি নুমলী জলাহ বুলি এই এলেকাটোত বঙৰা বঙৰা জানে নহয় আপোনালোকে এই টিপুল আইটি নে কিবা এটা যে বনাই আছে যিহেতু না তঙৰা তেনেকুৱা কনষ্ট্ৰাকশ্যন এটা চলাই আছে আজিৰ দিনটোত মই বেছিকে ইয়াতকে নকওঁ বাকী সম্পত্তিৰ পিছত বিলাক নামে বেনামে যিবিলাক আছে সেইবিলাকৰ কথা এতিয়া নকওঁ তেখেতৰ আহ তেখেতৰ মাতৃ আৰু তেখেতৰ শাহুৱেকৰ নামত থকা চেয়াৰ বিলাক তাৰ পাছত আপোনাৰ চেয়াৰ বিলাক তাৰ পাছত মই আপোনালোকক আৰু এটা কথা কৈ দিওঁ আহ আৰু বহুত মানুহৰ নামত বেই নামত আছে যেনেকে ধানুকা বুলি মানুহ এজনৰ নামত আছে এৰ ৰঞ্জিত ভট্টাচাৰ্য বুলি মানুহ এজনৰ নামত আছে ভাস্কৰ শৰ্মাৰ নামত আছে নামত ওলোৱা প্ৰপাৰ্টি আছে কি কয় তাৰপিছত নেপকিনচ বুলিও এটা আছে এনেকুৱা ধৰণৰ এ আই ডি চি মাটি আছে জে চি বি ইণ্ডাষ্ট্ৰিজৰ নামত এ আই টি চিত এইবিলাক কব খা নাই আৰু যদি কব লাগে আৰু সেইদিনা হেৰিয়ালৈছিলো তেখেতে কৈ আছে যে মুছলিম হোৱাৰ কাৰণে তেখেতক ইউ এছ টি এম মই আচলতে ইউ এছ টি এমক ধৰিবলৈহে কৈছিলো যদি সঁচাকে ইউ এছ টি এমৰ কাৰণে বানপানী হৈছে তেতিয়াহ'লে নিশ্চিতভাৱে ধৰিব লাগে এইবুলি কৈছিলো কিন্তু ইউ এছ টি এমলৈ গৈ দেখিলো যে নহয় ইউ এছ টি এম এনে যিটো কনষ্ট্ৰাকচন কৰি দিছে সেইটোত মানে মাটিটো তললৈ নামি আহিব নোৱাৰা কি সেইটো মানে হেৰি আৰু হেৰিৰে সেউজীয়া মানে গ্ৰীণ হেৰিয়ে মানে ঢাকি পেলাইছে অকণমান ইফালে মাত্ৰ এতিয়া এখন মেডিকেল কলেজ নে কিবা এখন যে বনাই আছে হস্পিটেল এখন বনাই আছে তাৰ পৰা ওলাই যোৱা ৰাস্তাটোৰ ওচৰতহে এডোখৰ খালি মাটি কাটি থোৱা দেখিছো

সেইটো নহয় মানে মিছা কথা কৈ লাভ নাই ইউ এছ টি এমৰ মালিকৰ চিনিও নাপাওঁ কৈছিলো কিয় বানপানী কৰিব বুলি বানপানী কিন্তু তাৰ পাছত গৈ দেখিলো যে ইউ এছ টি এমৰ মাটিটোৰ কাষতে ডি পি এছৰ মাটি এটা আছে ডি পি এছ সেই ডি পি এছৰ মাটিটোত কিন্তু পুৰা পুৰা পাহাৰ কাটি

এইখন ইউ এছ টি এমত সোমালো কেলে তাৰ কাষতে থকা ডি পি এছৰ মাটি নে অন্য ক'ৰবাত মাটিত কোনোবা এটা ইয়াৰে মেডিকেল মানে কোনোবা এখন এৰিয়াৰ লগত নাৰ্ছিং হোম মানে এনেকুৱা ধৰণৰ কিবা এটা চেইন এটাৰ লগত তাতে মানে এওঁলোকেও তাৰমানে এখন মেডিকেল কলেজ বনাবৰ কাৰণে প্লেন কৰিছে মেঘালয়ৰ সেইটো কাৰণে এই খবৰটো তেতিয়া ৰাজহুৱাকে তাতে অভিযোগ কৰিছে মানুহে যে ইয়া বনাবলৈ লৈছে আমুকৰ লগত লগ লাগে এইবিলাক যেতিয়া কবলৈ ললে তাৰ লোকেল মানুহে তেতিয়াহে গম পাইছো অ এইটো ব্যৱসায়িক সংঘাত এইটো মানে কোৱা সংঘাতৰ পৰিণতি সেইটোকে তেখেতে সামাজিক বিষয় তৈয়াৰ কৰি কি কৰিলে সামাজিক বিষয় এটা তৈয়াৰ কৰি কি কৰিলে আপোনাৰ মানে সেইটোকে ডাঙৰ বিষয় বনাই দিলে এতিয়া তেখেতে কৈছে যে প্ৰতিদিনৰ মালিকক নকয়ক নকয় যে তোমালোকৰ সম্পত্তি ৰাজহুৱা কৰিবা পত্নীৰ ওপৰত যিমান চহকীয়া এইটো তেখেতৰ বক্তব্য প্ৰথম কথা যে আপোনাক এইকাৰণে ধৰে আপুনি অসমৰ মুখ্যমন্ত্ৰী

হিমন্ত বিশ্ব শৰ্মাই বিয়া কৰোৱাৰ পাছত এনেকুৱা ধৰণৰ কোনো ইণ্ডাষ্ট্ৰি ফিণ্ডাষ্ট্ৰি নাই বৰং মই জনা মতে সেই পৰিয়ালটো ৰেণিকী ভূঞা শৰ্মাৰ পৰিয়ালটো বেংক্ৰাপ হৈছিলে বেংক্ৰাপ্ট হৈ গৈছিলে বহুত ধাৰ লাগিছিলে আৰু সেইটোক লৈ বহুত কিবা কিবি হোৱা বুলি আমাৰ ওচৰতে যিহেতু মানুহবিলাকে কৈ থকা গতিকে এই যে এই যে চাহ বাগিচা তিনিখন তিনিখন কিন্তু নামতহে দেই বাকী বিলাক উলিয়াই দিম আপোনালোকে গম পাব কেইদিনমানৰ পাছত মোৰ লগত লাগি থাকিলে এইবিলাকৰ ধনৰ উৎস কি নিউজ লাইভৰ ধনৰ উৎস কি আমিতো জানো কাহিনী মই নিউজ লাইভৰ ওপৰতো ৰিচাৰ্ছ কৰিছিলো মোৰ লগত এতিয়াও ফাইল আছে

মোক ঘৈণীয়ে এক চৰ মাৰি দিও তই বাপেৰৰ টকাছো নেকি বুলি কওঁ ৱাইফে কলেজত যদি গণ্ডগোল উলিয়াব পাৰে মই গোটেই জীৱনত কেতিয়াও সামাজিক কাম নকৰো এতিয়া মোৰ এই ঘৰটো আমাৰ যত মই থাকো এই যে অসমৰ কি কয় আপোনাৰ অসমৰ মুখ্যমন্ত্ৰীয়ে যে কৈছে যে ৰিণিকীৰ সকলো সম্পত্তি আমি ৰাজহুৱা কৰি দিম মই কিন্তু যিটো ঘৰত থাকো মোৰ পত্নীৰ ঘৰ মোৰ পত্নীৰ টকাৰে কিনিছে আৰু মই কেতিয়াও তেখেতৰ সম্পত্তি ৰাজহুৱা কৰিম বুলি কব নোৱাৰো কলে মোক একে দিনতে ঘৰৰ পৰা বাহিৰ কৰি দিম হিমন্ত বিশ্ব শৰ্মাই যে কৈছে যে এই সম্পত্তি চব আমি ৰাজহুৱা কৰি দিম তাৰমানে এই গোটেই টকাবিলাক হিমন্ত বিশ্ব শৰ্মাৰ টকা কেনেকে তেওঁক কেইজনমান বন্ধুক ডাইৰেক্টৰ বনাই ললে ডাইৰেক্টৰ বনাই লৈ তেওঁলোকৰ যিহেতু টকা আছে তেওঁলোকৰ নামত লোন চোন ললে তেওঁলোকৰ ফাইল ব্যৱহাৰ কৰি

এই যে পৰিয়ালৰ যিটো সম্পত্তি এইবিলাক যে দেখুৱাই আছে এইবিলাক যে নিউজ লাইভৰ পৰা আৰে বাবা আমি নাজানো নেকি নিউজ লাইভটো কেনেকে বনাইছিলা তুমি আমি কি নাজানো নেকি হা নিউজ লাইফৰ নিউজ বান্ধ বিলাক আহিছিল আমি নাজানো নেকি তেতিয়াও মই সেই গাড়ীৰ ডকুমেণ্ট উলিয়াই দিম নেকি কি কয় আপোনাৰ সেই সময়ত গোটেই খুচৰিবলৈ হলে কিন্তু কাইনী বহুত বেয়া লাগে খুজি যাম এক সময়তো ৰাজুভা কৰি দিছিলো ওচৰত এৰি দিলো পিছত কিমান লাগি থাকিবা এইবিলাক তৰুণ গগৈ ডাঙৰীয়াই বচাই দিলে ন তেতিয়া তৰুণ গগৈ ডাঙৰীয়াই তেওঁক বচাই দিলো ন যদি উ যদি আপোনালোকে বিচাৰিবলৈ যায় মোৰ বিশ্বাস যে প্ৰত্যেকটো ঠাইতে এটা হোৱাইট মানি দেখাইছে তেখেতে কৈ থকা হোৱাইট মানি এটা হোৱাইট মানি দেখাইছে

বাধ্য কৰি দিলো মোক উপায় নাই মই দি দিলো কত যাম বুলি কৈছো কেনেকে প্ৰপাৰ্টি কৰিছে এইবিলাক নাজানে আপোনাৰ এই যে বাণী গ্ৰীণ ৰিজৰ্ট চাহ বাগানৰ মাটিত ৰিজৰ্ট বনাব পাৰে নেকি কেনেকে বনালে চাহ বাগানৰ মাটিত টেন পাৰ্চেণ্ট নে ফাইভ পাৰ্চেণ্ট মাটি পাহৰি গলো এতিয়া মই টেন আছিলে নহয়

প্ৰত্য়েক দিনাই কেনেকে মাটি লৈ আছে তাৰ কাহিনী কম নেকি ক্ষমতা প্ৰয়োগ কৰি কোন পুলিচক লগাই কোন অফিচাৰক লগাই কাক বাধ্য কৰি কাক ব্লাকমেইল কৰি কেনেকে সম্পত্তি লৈ আছে এইবিলাক কি কব লাগিব নেকি সোমাব খোজা নাছিলো মোৰ নামতো বাৰে বাৰে লৈ থাকিব নালাগে নহয় আৰু জানিবই লাগে বেলেগ বিলাকৰ নাম লৈ থাকিলেও কোনো একো কৰিব নোৱাৰে মোৰ নাম যেতিয়া লব নহয় মোৰ একো নাই হেৰুৱাবলৈ একো নাই পৃথিৱীত মই যিকোনো পৰ্যায়লৈ গুচি যাব পাৰো মোৰ হেৰুৱাবলৈ একোৱে নাই গোটেই পৃথিৱীত কতো প্ৰপাৰ্টি নাই মোৰ সেইকাৰণে মোৰ দম আছে পৃথিৱীত কোনেও একো কৰিব নোৱাৰে মোক মোৰ যে দমটো আছে কেলে কাৰণ মোৰ কতো এটাও প্ৰপাৰ্টিয়ে নাই ইমান দিন আন্দোলন কৰিলো ইমান দিন আমোদ কৰিলো অভুচুক কৰিলো অসমৰ ৰাজনীতিত ধপ ডপাই থাকিলো গোটেই পৃথিৱীত কতো এটাও ঠাই নাই ঘৈণীয়ে যদি কাইলৈ ঘৰৰ পৰা খেদি দিয়ে পত্নীয়ে মোৰ ৱাইফে যদি খেদি দিয়ে কাইলৈ মই ৰাজপথত থাকিলো মোৰ নিচিনা মানুহটোক জোকাই লৈছে বাৰম্বাৰ নিজে লাজ পাব লাগে নিজে গম পাব লাগে এইটোক জোকাই ললে পাকঘৰ নেগুৰে কাণ খজুৱাব যাব জোকাই লৈছে এতিয়া মইতো আৰম্ভ কৰিছো এতিয়া উপায় নাই আৰু মই কৰিবলৈ একদম ইচ্ছা নাছিলে দেই কৰিবলৈ মোৰ একদম ইচ্ছা নাছিলে মই এতিয়াও কওঁ আৰু মোৰ নামটো লৈ থকাৰ কাৰণেহে কৰিছো আৰু এনেকে যদি লৈ থাকে নহয় মই কি পৰ্যায়লৈকে লৈ যাব পাৰো এইটো কিন্তু তেওঁ জানি পোৱা ভাল এতিয়া মই বিধায়ক কৈছো সমষ্টিত কাম কৰিব লাগে চি এমজনৰ লগত সদায় কাজিয়া লাগি থাকিলে মোৰ কি লাভ আছে সমষ্টিত দিগদাৰ কৰি থাকে ৰাখিছে এছ পি ৰাখিছে একটা কাম কৰিবলৈ নিদিয়ে কোনো কামতে একো কামেই কৰিবলৈ নিদিয়ে মুঠতে কিবা বুদ্ধি জুষ্টি কৰিহে ডেভেলপমেণ্টৰ কামবিলাক নিছো কামটো নিছো কিন্তু চাব মই নোৱাৰো কাম ভাল নাই তো ভাল লাই নিদিয়াম চৰকাৰ হ কেনেকুৱাকে বাধ্য কৰি ৰাখিছে আমিহে জানো কেনেকুৱাকে আমাক ক্ষমতাহীন কৰি ৰাখিছে আমিহে জানো